Hello friends, good afternoon to all of you and welcome back to my YouTube channel Any Vlogger. To ajira notun vlog video arambho koribolaiso friends. To aji ekhon apunar special apunar full AC super bus ekhon dekhabo loi aisu aru ekhon bus jay apunar Guwahati to Majuli loke ekhon bus jay aru apunar Guwahati hoy apunar Nogao Tezpur apunar Tezpur Lokhimpur hoy apunar Gugamukh Lokhimpur Gugamukh thokua khana hoy Majuli loke ekhon bus jay aru bus khonor naam hoise apunar Jyotishman. Sausun bhitor bhag kene kwa sitting facility kene kwa aru sitor apunar capacity kiman ase bus kon dekha tu mo kom paisa apunar full ac bus hoy ekhon to bolo bhitor loi goi apunak dekhabo chesta korom tena hok video tu arambho koru friends to friends bus kon hoyse ekhon moi nisa apunak dekhalu protomot apunar to arobar dekha gasu bus kon apunar full ac aru apunar under stc bus hoy stc uberization bolo bhitor loi khumai goisu aru bus kon ki bus system tu sai kom pai jam jetu ono moi ta cabin khumalu Already bus to come my friends. So, bus con brand new sabona also available. This is staying on the side. One like a sabya. Aru apuna area is apuna cockpit our friends. Cockpit. So, to neki driver bohi bohate. Driver bolli kore na bell lagye. Dada zero solar bohi neki bohi. Aru friends. Agora sa apuna LCD screen. Nisso apuna aru CC camera facility. Tayo like a fitting koi sin nisso bus con full modified kora bus. Aru picture le khumai jo. Center lo yata khuli rosu. আৰু এই হৈছে আপোনাৰ কেবিন নিছ দেখিলে বহুত ভেন্টিলেচন আছে আৰু এতে নিছ এতে লগত যোন মানে লগত যোন মানে সহায়ক তা মানে তেওঁ ধুনীয়াকৈ বহি যাব হেণ্ডিমেন কবলৈ বেয়া লাগিছে তো এইকাৰণে সহায়ক কৈছোঁ দিয়াটো তো ফ্ৰেণ্ডস এই হৈছে আপোনাৰ বাছৰ ভিতৰৰ ভাগ নিছ দেখিছে তো পিছফালে নিছ টুকুনে আছে চাই নিছ সেইটো আজি নাইটত যাব বাছখন আৰু বাছখন আপোনাৰ গুৱাহাটী পৰিব 7:30 ৰাতি তো পিছলে নাজো আপোনাৰ নিছ দেখি বৈ আৰু কাপোৰ মিৰি থৈছে কাৰণ যেতু ৰড পৰি আছে তো কাপোৰ ধুনিয়াকৈ শুকাই যাব তো তেওঁ লাগে ধুনিয়াকৈ কাপোৰ ধুই বখালি মেলিছে আৰু তো ৰাতিলে তেওঁ লাগে ধুনিয়াকৈ সাফ চিকুন কৰি পেছেঞ্জাৰ কাৰণে ৰেডি কৰিব আৰু বাছখন বাছখনৰ টোটেল সিটিং কেপাসিটি আছে আপোনাৰ 35 আপোনালোকে এই বাছখনৰ টোটেল 35 টা সিট পাব আপোনাৰ এজনিয়া সিট প্লাস দুজনৰ বহি দুজনৰ সিট টোটেল 35 টা আছে আৰু ফুল ইন্ডিয়ান সিট মানে আপোনাৰ বাছখনৰ ইন্ডিয়ান সিট যোনটো আপোনাৰ ব্ৰেণ্ড হে সিটটো তেওঁলোকে লগাইছে ফুলি অটোমেটিক সিট হয় নিশ্চয় দেখিছে সবে ইন্ডিয়ান সিট সেফ এণ্ড আৰ্গনমিক সিটছ ঠিক আছে নিশ্চয় দেখিলে আপোনালোকে আৰু জিপিএ ফেচিলিটিও তেওঁলোকে কৰিছে এইটো আৰু চি চি কেমেৰা ফেচিলিটি আছে কিবা আপোনাৰ চুইটুৰি হ'লেও টেনশ্যন নাই গম পাই যাব চি চি কেমেৰা আপোনাৰ সিস্টেম আছে ফুল সিকিউরিটি মানে ফুল সিকিউরিটি সিস্টেম আছে বাসখনত আগত আছে এখন আপনার বিগ এলইডি স্ক্রিন লাগি আছে টিভি আর এখন টিভি লাগি আছে আর বাসখন ফুল এসি বাস মই আপনাক কলে যেতু আপনার আর প্রতিটি সিটত আপনার আপনাকে এনেকুয়া মিনি ফ্যান পাবই দেখিছে নিশ্চয় এখন বাস হৈছে আপোনাৰ গুৱাহাটী টু মাজুলী আপোনাৰ গুৱাহাটী আপোনাৰ নগাঁও হয় তেজপুৰ হয় লখিমপুৰ গুৱামুখ ঢকুৱাখানা মাজুলী এখন বাস যায় এখন বাস গুৱাহাটীৰ পৰা এসে দেখিলে তো ফ্ৰেণ্ডছ এতিয়া যেহেতু বাসখনৰ ভিতৰত সোমাইছোঁ মই আপোনালোকক বহি কিনে দেখুৱাই দিছোঁ কেনেকুৱা ধৰণৰ আপোনাৰ সিটৰ আপোনাৰ যিটো মানে কমফৰ্ট আৰু তাৰমানে কমফৰ্ট যিহেতু আপোনাৰ এইটো আপোনাৰ যোনটো অৰ্থপেডিক ছিট সেই অৰ্থপেডিক ছিটে তেওঁলোকে আপোনাৰ ফিট কৰিছে এখন বাছত নাম হৈছে আপোনাৰ জ্যোতিষ্মান বাছ আৰু চাৰ্জিং ফেচিলিটি আছে আপুনি নিশ্চয় দেখিব ইয়াত USB আপোনাৰ চাৰ্জিং কি আছে এইটো আপোনাৰ ডাটা কেবল লগাই চাৰ্জ দিব পাৰিব ইয়াত কোনো আপোনাৰ ডাইৰেক্ট এডাপ্টাৰ লগাব নোৱাৰিব ডাইৰেক্ট কেবলটো লগাই আপোনালোকে চাৰ্জ দিব পাৰিব ফেচিলিটি আছে নিশ্চয় দেখিছে এইটো আৰু ছিটটোত বহি কমফৰ্ট আছে আপোনাৰ মই আপোনাক দেখাব পাৰোঁ বগাই দিছোঁ যিহেতু মই কেমেৰা লৈ আছোঁ তো সেইকাৰণে অলপমান কষ্ট হৈছে বাৰু একো নাই তো ঠিক আছে একদম মজ্জা ছিট ফুল আপোনাৰ অৰ্থপেডিক ছিট হয় বহি আপোনালোকে নিশ্চয় জাৰ্ণি আৰামত কৰিব পাৰিব কোনো আপোনাৰ অসুবিধা নহ'ব তো নিশ্চয় ভিতৰ ভাগটো দেখিলে ফ্ৰেণ্ডছ আপোনালোকতো ক'লে নিশ্চয় এখন বাছ আপোনাৰ টোটেলি অৰ্থপেডিক ছিট তেওঁলোকে ব্যৱহাৰ কৰিছে এখন বাছত আৰু আপোনাৰ লাগেজৰ কথা ক'বলৈ গ'লে চাওক ইয়াত ভালেখিনি আপোনালোকে স্পেচ পাব লাগেজত আপোনাৰ থ'ব আৰু তাৰমানে আপোনালোকে আপোনাৰ ডাঙৰ বেগ ধুনীয়াকৈ আপোনালোকে ইয়াত খাপ খাব লাগেজটোত আৰু আপোনাৰ বাছৰ ফেয়াৰ হৈছে আপোনাৰ এইখন বাছৰ ভাড়াটো হৈছে ৰুপিজ 750 ৰুপিজ আপোনাৰ গুৱাহাটী টু মাজুলীলৈ আৰু নাম হৈছে জ্যোতিষ্মান ট্ৰেভেলছ তো আপোনালোকে নিশ্চয় জাৰ্ণি কৰিব খুবেই ধুনীয়া বাছ আৰু এ চি চিটাৰ হয়
তো ফ্রেন্ডস, তো আজিলৈ ভিডিও ইমানেই আছিলে আৰু আপোনালোকে নিশ্চয় দেখিলে এখন হৈছে আপোনাৰ জ্যোতিষমান ট্ৰেভেলছ, আপোনাৰ নাইট চুপাৰ বাছ হয়, আপোনাৰ গুৱাহাটী টু মাজুলীলৈকে এখন বাছ ট্ৰেভেল কৰে আৰু ফুল এচি ছিটৰ বাছ হয়, লগতে আপোনাৰ ফুল মানে অৰ্থপেডিক ছিট তেওঁলোকে ব্যৱহাৰ কৰিছে। তো সেই মেইন বস্তু হৈছে মানে ছিট ছিট ভাল হ'লে আপোনালোকে ধুনীয়াকৈ বাছত জাৰ্ণি কৰিব পাৰে, কোনো টেনশ্যন নোহোৱাকৈ। আৰু নিশ্চয় আপোনালোকে দেখিলে আৰু মোৰ যদি এই ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব মোৰ এনি ব্লগৰ ইউটিউব চেনেলটো। আৰু নেক্সট ব্লগত লগ পাইছো আপোনালোক। চ' টিল দেন টেক কেয়াৰ এণ্ড বাই বাই, চি ইউ নেক্সট টাইম।